আজি ষষ্ঠী আৰু ইতিমধ্যেই ৰাজ্যখনত ইতিমধ্যে পূজাৰ যিটো উখল মাখল এটা উৎসৱমুখৰ পৰিস্থিতি বা পৰিৱেশ সেই পৰিৱেশ আৰম্ভ হৈ গৈছে আৰু আজি সন্ধিয়ালৈ পূজা মন্দ মন্দে দৰ্শনাৰ্থীসকলে ভিৰ কৰিব আৰু এই মুহূৰ্তত পূজাৰ কাৰণে আচলতে কামৰূপ মহানগৰ জিলা প্ৰশাসনে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে কাৰণ ইতিমধ্যে এখন এছ অ' পিও দিয়া হৈছে পূজাক লৈ গতিকে সেই এছ অপিখন পালন কৰাৰ ক্ষেত্ৰত ৰাইজ যথেষ্ট সজাগ হ'ব লাগিব আৰু এছ অপিৰ মাজতেই তেওঁলোকে নীতি নিৰ্দেশনাৰ মাজতে পূজা চাব লাগিব গতিকে তাৰ কাৰণে ব্যৱস্থা বিধি কি ৰাখিছে কামৰূপ মহানগৰ জিলা প্ৰশাসনে মোৰ সৈতে মুহূৰ্তৰ উপায়ুক্তগৰাকী আছে আপোনালোকৰ পৰা মই জানিব বিচাৰিম প্ৰথমে যে আজিৰ পৰা যিটো পূজা আৰম্ভ হৈ গৈছে আজি ষষ্ঠী আৰু চাওক ইতিমধ্যে এখন এছ অ' পিও দিয়া হৈছে গতিকে এছ অ' পিৰ মাজতে এইবাৰ মানুহে পূজা চাব লাগিব গতিকে কি ধৰণে আপোনালোকে সাজু হৈছে বা কি ধৰণৰ প্ৰস্তুতি আপোনালোকৰ আছে প্ৰথমতে মই আপোনালোকৰ জৰিয়তে আমাৰ গুৱাহাটীবাসীৰ সকলোসমূহ ৰাইজক মই পূজাৰ দুৰ্গা পূজা উপলক্ষে আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে এইটোও আপোনালোকক আপোনালোকক জনাব বিচাৰিছোঁ যে এতিয়াও ক'ভিডৰ যিটো ক'ভিড মহামাৰীৰ যিটো ভয়াৱহ এটা এতিয়াও আছে বিশেষকৈ কামৰূপ মহানগৰত আমি কমি আহিছোঁ যদিও এতিয়াও আমি সংক্ৰমণ হোৱা আমি দেখা পাইছোঁ আমি সংক্ৰমণ হোৱা আমি লক্ষ্য কৰিছোঁ গতিকে আমি সকলোৱে সাৱধান হোৱাটো প্ৰয়োজন য়েছ ন' ডাউট আমাৰ দুৰ্গা পূজা উপলক্ষে সকলোৱে পূজা চাবলৈ ওলাই আহিব কিন্তু আমাৰ এটা এছ অ' পি বান্ধি দিয়া হৈছে এক অক্টোবৰৰ দিনাখনৰ এটা এছ অ' পি ওলাইছে সেই এছ অ' পি অনুযায়ী আমাৰ দহটা বজাৰ লগে লগে কাৰ্ফিউ আৰম্ভ হৈ যাব আৰু সেই মৰ্মে আমাৰ দুৰ্গা পূজাৰ যিখিনি পেণ্ডেল বা আমাৰ যিখিনি কমিটি আছে সেই কমিটীসকলো সেই এছ অ' পি মানি চলক আপোনালোকে দহটা বজাৰ ভিতৰতে সকলোখিনি সামৰিবলৈ চেষ্টা কৰিব কিয়নো যদি আপোনালোকে এছঅ' পি টো যদি আমি তন্নতন্নকৈ যদি চাওঁ তেতিয়াহ'লে তাত ক্লিয়াৰলি দিয়া আছে যে বিয়ণ্ড টেন অ' ক্লক আমি এলাউ কৰা নহ'ব আৰু লগতে আমাৰ যিসকল দৰ্শনাৰ্থীত থাকিব বা যিসকলে পূজা চাবলৈ যাব মই তেখেতসকললৈ এটা আহ্বান জনাব বিচাৰোঁ যে আপোনালোকে এনেকুৱাকৈ সময়টো মিলাই লওক যাতে আপোনালোকে দহটা বজাৰ ভিতৰতে নিজ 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 ঘৰলৈকে মানে উভতি যাব পাৰে বা নিজ নিজ ঘৰলৈকে যেন গৈ পায়গৈ চাওক ইতিমধ্যে এটা কথা ওলাইছে আপুনি যিহেতু দহ বজাৰ বুলি এটা উল্লেখ কৰিছে গতিকে দহ বজাৰ পিছত আচলতে আজিকালি বহু ৰাতিলৈকে মানুহ ঘূৰা ফুৰা কৰে যদিও এছ অপিখন জাৰি হৈ আছে সান্ধ্যইন যদিও চলি আছে বহু মানুহ আমি ৰাস্তাত লগ পাওঁ দহ বজাৰ পিছতো গতিকে পূজাৰ সময়টো যে নোলাব তাৰ কোনো হয়তো নিশ্চয়তা দিব নোৱাৰি কিন্তু যদি ওলায় দহ বজাৰ পিছত ইতিমধ্যে এটা কথা ওলাইছে যে ফাইন বা কিবা ধৰণৰ জৰিমনা বিয়া হ'ব এই ধৰণৰ চিন্তা চৰ্চা এটা কৰা হৈছে নেকি হয় এই দিশতো আমি চিন্তা কৰিছোঁ কাৰণ সাধাৰণতে দেখা যায় যে যদি আমি অলপ ষ্ট্ৰিক্ট নহওঁ তেতিয়াহ'লে মানে ধৰক আমি ফাইন বা পেনাল্টি যদি ইম্প'জ নকৰোঁ তেতিয়াহ'লে মানুহবিলাকে সাধাৰণতে এছ অ' পি খিনি মানিবলৈ অলপ টান পায় গতি আমি ইতিমধ্যে পুলিশ প্রশাসনে হোক বা আমার সিভিল এডমিনিস্ট্রেশনে হোক আমি ইতিমধ্যে একটা সিদ্ধান্ত গ্রহণ করছি যে আমার টাস্ক ফোর্স যুক্ত আমার আগতে আছিলে সেই টাস্ক ফোর্সি জায়গায় জায়গায় থাকব আর দে উইল ট্রাই টু এনফোর্স বা আমার যে কোভিড বিধি আছে নিয়ম আছে সেইখিন এক্সিকিউট করা বা ইমপ্লিমেন্ট করা এনফোর্স করবল কারণে ফিল্ডত নামি যাব আর যদি প্রয়োজন হয় আমি কারোবাই যদি ভাইলেটিড ভাইলেশন দেখা পাও তো আমি পেনাল্টিও ইম্পোজ করলি হলে আমি ইম্পোজ করি মানে যিটো দহ বজাৰ পৰা সান্য আইন আৰম্ভ হৈ যাব গতিকে দহ বজাৰ পিছত ওলালে নিশ্চয়কৈ সেইটো সান্ধ্য আইন ভংগই হ'ব গতিকে তেনে ক্ষেত্ৰত জৰিমনৰ কথাটো যিহেতু মই আপোনাক সুধিছোঁ গতিকে জৰিমনাৰ ক্ষেত্ৰত কিবা চিন্তা চৰ্চা কৰা হৈছে নেকি মানুহৰ এটা দূৰ মনস্থিতি আছে ভালদৰে গম পোৱা নাথাকে চাওক এছ অ' পি এছ অ' পিত ক্লিয়াৰলি লিখা আছে যদি এছ অ' পিৰ যিখিনি ভায়'লেশ্যন যদি কৰে তেওঁলোকৰ যিহেতু বিহিত ব্যৱস্থা লোৱাৰ কাৰণে যিটো আমাক ইনষ্ট্ৰাকশ্যন আছে জৰিমনাই হওক বা অন্যান্য যিখিনি পেনাল্টিয়ে হওক সেইখিনি আমি তেওঁলোকে যদি ভায়লেশ্যন কৰিছে ডেফিনেটলি উইল হেভ টু ইম্প'চ ইট অন ডেম কিন্তু এটা কথা ঠিক যাতে কিছুমান কিছুমান একজামচনছো আছে সেই এক্সামচনখিনিতো আমি মানি চল মানে আমি চা চাব লাগিব কাৰণ কোনোবাই যদি মেডিকেললৈ গৈছে কোনোবাই যদি এমাৰজেঞ্চি কামত গৈছে তেওঁলোককতোতো কোনো বাধা নাই তেওঁলোকেতো যোৱা অহা যোৱা কৰিব পাৰিব গতিকে এই গোটেইকেইটা প্ৰক্ৰিয়াৰ মাজত আমি এটা মিডেল পাট এটা ল'ব লাগিব যাতে ছবিও ভাইলেট নহয় আৰু আমাৰ যিসকল ইমাৰ্জেঞ্চি কামত যায় বা মেডিকেল পাৰ্পচত যায় বা অন্যান্য কামত যিখিনি জৰুৰীকাল জৰুৰী কামত যদি যায় তেওঁলোকক যাতে আমি বাধা নহয় সেইটো আমি ইনচৰ কৰোঁ মানে জৰুৰীকালীন সেৱাৰ সৈতে জড়িত লোক বা জৰুৰীকালীন কামত যোৱাৰ লোকৰ বাহিৰে অন্য কোনো লোকে পূজা চোৱা বা এই ধৰণৰ কামত যদি ওলাই আহে তেনেহ'লে তেওঁৰ তেওঁলোকৰ ওপৰত কঠোৰ হ'ব জিলা প্ৰশাসন তেনেদৰে ক'ব পাৰিম আমি হয় আমি কঠোৰ হ'বলৈ আমি অলৰেডি সিদ্ধান্ত লৈছোঁ আৰু প্ৰয়োজন হ'লে আমি যি যিখিনি আইনগতভাৱে ব্যৱস্থা ল'বলৈ এইটো আমি ব্যৱস্থা লওঁ ইতিমধ্যে আৰু এটা কথা মই উল্লেখ কৰিম পূজা সমিতিসমূহক যিখন এছ অ' পি সেই নিৰ্দেশনা মানি চলাৰ কাৰণে কোৱা হৈছে আৰু তেওঁলোকেও যিমান দূৰ পাৰি তেওঁলোকে চেষ্টা কৰিম বুলি আমাৰ আগত জনাইছে কিন্তু যদি দহ বজাৰ পিছলৈকে তেওঁ যিটো নিৰ্ধাৰিত সময় তাৰপিছলৈ যদি তেওঁলোকৰ অনুষ্ঠান চলি থাকে তেতিয়াহ'লে জিলা প্ৰশাসনৰ কৰণীয়টো কি হ'ব তাত মানে কি ধৰণৰ ব্যৱস্থা আপোনালোকে ল'ব সাধাৰণতে তেওঁলোকে আমাক এটা কথা দিছে যে তেওঁলোকে এছ অ' পি মানিয়ে চলিব দহ বজাৰ ভিতৰতে সকলোখিনি সামৰিব কিন্তু কিছুমান এতিয়া তেওঁলোকৰ নিজৰ নিয়ম নীতিৰ ভিতৰত যিখিনি যদি কিছুমান পূজা পাতল যদি দহটা বজাৰ পিছতো থাকে তেওঁলোকে তেওঁলোকৰ পেণ্ডেলৰ ভিতৰতে কৰি আছে সেইটো আমাৰ কোনো ক'বলগীয়া নাই কিন্তু মানুহ অহা যোৱাটো মানুহ সমাগমটো দহটা বজাৰ লগে লগে শেষ কৰি দিব লাগিব এছ অ' পি সম্পূৰ্ণ মানিব লাগিব সকলোৱে এছ অ' পি সম্পূৰ্ণ মানিব লাগিব